মাংসখিনি যে ধুই মেলি রেডি করে ললো, এটা ভাবিছো হেৰি চিকেন স্যুপ অকমানকে বনাও, মানে হেৰি মাংস অলপ দু পিসমান চিকেন স্যুপ বনাম। মই ভাবিছো রাতে ভাত নাখাও, অকল চিকেন স্যুপকে খাম। তো গতিকে মাংসখিনি ধুই অকমান পানিটো তললে পৰিবলে দিছো। তারপর দু পিস হাড্ডি থকা মাংস লৈ লম। আৰু আমাৰ ইয়াত মাংসবোৰ ফ্রিজত থোৱা থাকে যে, দেখিছে নে কিমান পানী ওলাইছে তলত, আৰু আৰু যদি অলপ দেৰি থৈ দিওঁ যে আৰু ওলাব পানী। এয়া হেৰি দু পিস বাছি বাছি হাড্ডি থকা মাংস লৈ ললো। এতিয়া এইখিনি আগতে প্ৰথমে বইল কৰি লওঁ। এই চু হেৰি চিকেন চুপখিনি যে প্ৰথমে অকল মই নিমখ দি বইল কৰি ল'ম, তাৰপিছত বাকী ভেজিটেবলছখিনি মিক্স কৰিম। নিমখটো দি আগতে বইল কৰিলে মানে তেতিয়া মাংসখিনিত নিমখটো মানে সোমাই যাব যে বইল হৈ থাকোঁতে, তো পাছত আকৌ মানে তেতিয়া খাবলৈ অলপ ভাল লাগে মাংসটো। এইখিনি এতিয়া বইল হৈ থাকক, তাৰপিছত মই প্ৰথমে কি কৰোঁ, এতিয়া বাকী এইখিনি মাংস বনাবলৈ কাৰণে পিঁয়াজ আদা ৰচুন এইবিলাক গুচাই লওঁ। আজি দিনটো যে বহুত ভাগৰ লাগিছে, মানে মোক বনাবলৈ মন যোৱা নাছিলে। উৎপলে কৈছিলে বাহিৰৰ পৰা আনো বুলি, তাৰপৰা আকৌ ভাবিলোঁ বাহিৰৰ পৰাও খাবলৈ মন যোৱা নাই। এইকেইদিন এই দুদিনটোতো বাহিৰতে খানা খোৱা হ'ল, আৰু নিজৰ ঘৰত বনোৱা ভাতকেইটাৰ নিচিনা কেতিয়াও নহয়। তো গতিকে মই উৎপলক কৈছোঁ বোলো নালাগে, ঘৰতে বনাওঁ। এতিয়া মই পিঁয়াজ আৰু আদা ৰচুনখিনি গুচাই লওঁ, তাৰপিছত আপোনালোকক আকৌ ভালকেনে লগ পাম। এই চিকেন চুপখিনি যে এতিয়া মই সেই পিঁয়াজ অকণ কাটি দিলোঁ, মই এইটো দেখুৱাবলৈকে পাহৰি থাকিলোঁ, আৰু লগতে কাবুলী চানা মই অকণমান তিয়াই থৈছিলোঁ, তো সেই কাবুলী চানাও দি দিলোঁ। আৰু এতিয়া দিম গাৰ্লিক পাউডাৰ আৰু জিঞ্জাৰ পাউডাৰ। এইটো হৈছে হেৰি গাৰ্লিক পাউডাৰ আৰু এইটো হৈছে জিঞ্জাৰ পাউডাৰ। এই পাউডাৰ যদি গাৰ্লিক আৰু জিঞ্জাৰ যদি পাউডাৰ নাথাকে নহয়, আদা ৰচুন পিচি দিলেও বেয়া নালাগে, পিচি দিলেও ভাল লাগে। এক চামুচ সৰু চামুচেৰে এক চামুচ দি দিছোঁ হেৰি গাৰ্লিক পাউডাৰ, তাৰপিছত দিম এক চামুচ দিছিলোঁ যে তাতকৈ আৰু অকণমান দিম জিঞ্জাৰ পাউডাৰ। আৰু এটা বস্তু দিব লাগিব, সেইটো হৈছে জালুকৰ গুড়ি। জালুকৰ গুড়িখিনি যে এনেকৈ ফ্ৰেছ ক্ৰাছ কৰি পিনে দিলে বেছি ভাল লাগে, তো মই ফ্ৰেছকৈ দিম আৰু। গুড ইভিনিং, আপোনালোকক মই আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে কুশলে আছে। মাংসৰ মানে জোলখিনি যে মোৰ উতলিছিলে, তো গতিকে মই এতিয়া অকণমান লৰাই দিছোঁ মানে যাতে তলত লাগি নধৰে, কাৰণ কাবুলী চানা অকণমান দিয়া আছে যে, তো সেইখিনি লাগি ধৰিব পাৰে। চব্জিৰ ভিতৰত মোৰ যোৱা যে অকল এইকেইটাই আছে, গাজৰ এই অকণমানি এডোখৰ আছিলে, তাৰপিছত এয়া কৰ্ণ আৰু বিলাহী। মই মানে বিনছটো কওঁতে বিনছ আৰু চিনছ ওলাই গৈছে, তো উৎপলে তাকে শিঙাইছে বিনছ আৰু চিনছ বোলে। মানে মোৰ ওচৰত সেই চব্জিৰ ভিতৰত অকল এইকেইটাই আছে, তো গতিকে মই এইকেইটাই দিছোঁ। তাত যদি নহয় হেৰি বান্ধাকবি আৰু বিনছ যদি থাকে, সেইকেইটাও সৰু সৰুকৈ কাটি দিলেও ভাল লাগে। মোৰ ওচৰত নাই, তো গতিকে মোৰ ওচৰত যি আছে মই সেইটোৱে দিয়ে বনাইছোঁ। ইয়াৰ এইখিনি ইয়াত ঢালি দিম, মোবাইলটো অকণমান এইফালে থৈ লওঁ, নহ'লে গোটেই পানীখিনি ছিটিকি আহি মোৰ গাতে পৰিবহি। এইখিনি মই ঢালি দিলোঁ, এতিয়া এইখিনি অকণমান দেৰি উতলক। তাৰপিছত উৎপল চুপখিনি পাতলাকৈ খাবানে কৰ্ণষ্টাৰ দি দিম? অকণমান অকণমান হেৰি টাইপত খালে, জুচি টাইপত খাবা, মানে অকণমান হেৰি থুপথুপীয়া নিচিনা হয় যে। অ'কে, কৰ্ণষ্টাৰ দি দিলে মানে অকণমান যে সেই হোটেলত বনোৱা নিচিনা থুপথুপীয়া টাইপৰ হৈ যায়, কিন্তু বেছিকৈ নিদিওঁ ন, ভাল নালাগে ন, সেইটো হয় অৱশ্যে। এনেই অকণমানকৈ দি দিম, অকণমান থুপথুপীয়া নিচিনা কৰি দিম, তো মানে বেছিকৈ দিলেও অৱশ্যে সেইবিলাক আৰ্টিফিচিয়েল, এইবিলাক বেছিকৈ আৰ্টিফিচিয়েল নহয় দেই। কৰ্ণফ্লাৱাৰটো ক'ৰ পৰা যে বনাই জানে নাই, গোম ধানৰ পৰা বনাই, তো সেয়া অলপমান দিম, ইমানো বেছি নিদিওঁ আৰু। আৰু মোৰ মানে লেপটপটো অকণমান কিবা এটা গণ্ডগোল হৈছে, তাকে উৎপলে এয়া ঠিক কৰিবলৈ লৈছে। কম্পিউটাৰটোত লাগি থাকোঁতে মোৰ এফালে মাংস বনাবলৈ দেৰিয়ে হৈছেগৈ, চুপখিনি অলৰেডি হৈছেগৈ আৰু, তো এতিয়া ইটো চাইডে মাংসখিনি বহাই দিওঁ। এই চুপখিনিত যে এয়া চয়া চচ, তাৰপিছত টমেট' কেচাপ, টমেট' কেচাপ দিম মই, আৰু লগতে চিলি, যিটো চিলি চচ বুলি কয় সেইটো দিলেও বেয়া নালাগে। মোৰ ওচৰত চিলি চচটো নাই, তো গতিকে মই অকল এইটো চয়া চচ আৰু টমেট' কেচাপ দিম। এইটো চাইডে মোৰ কেৰাহীও গৰম হৈ আছে মাংস বনাবৰ কাৰণে। মই যে সেই চয়া চচ দিওঁতে ভিডিঅ' কৰিবলৈ পাহৰিয়ে থাকিলোঁ, সৰু চামুচেৰে এক চামুচ দিলোঁ হেৰি চয়া চচ, তাৰপিছত এতিয়া এয়া দিছোঁ টমেট' কেচাপ, নিজৰ টেষ্ট অনুসৰি আৰু। বেছি ওলাই গৈছে, অলপমান দি দিছোঁ। এইখিনি এতিয়া অকণমান লৰাই দিম। ইয়াত যে জালুকৰ পৰিমাণটো কম হৈছে, মই ইয়াত জালুক আৰু অলপমান দি দিম। এইফালে মোৰ কেৰাহীও গৰম হৈ গ'ল, তো এতিয়া ইয়াত দি দিছোঁ মিঠাতেল। তেল গৰম হৈ গ'ল, এতিয়া ইয়াত প্ৰথমে আলুখিনি ফ্ৰাই কৰি ল'ম, মাংসত যিখিনি দিম আলু।
এখন হেতাখন যে মই এবাৰ অসমলৈ যাওঁতে দেওবাৰ বজাৰৰ পৰা কিনি আছোঁ। এই হেতাখনে মাংস চাংস বনাবলৈ আৰু চব্জি তব্জি বনাবলৈ ইমানেই ভাল। তো এইখন হেতা ইয়াত বিচাৰিলোঁ দেই, নাপালোঁ। তো আমাৰ অসমলৈ যাওঁতে আমাৰ ঘৰৰ ওচৰত যিমানকেইখন দোকান আছিলে সেইকেইখনতো নেপালোঁ বিচাৰি, কিন্তু আমাৰ নামৰূপত দেওবাৰ এদিনা দেওবাৰ বজাৰ বহে। তো সেই দেওবাৰ বজাৰতহে পালোঁ এখন। তো এইখন লৈ আহিছোঁ এবাৰ। ইফালে এতিয়া মোৰ মাংসখিনি সিজিলে নাই চাই লওঁ। সিজিবতো লাগে, সিজিলে ব্ৰইলাৰ মাংসহে পটককৈ সিজিয়ে যায়। চুপখিনিৰ পৰা যে এতিয়া মাংসকেইডোখৰ উলিয়াই লওঁ। এইখিনি পিঁয়াজ মাংসৰ লগত দিবলৈ কাটি থৈছোঁ দেই, হেৰি মা ইয়াৰ চুপখিনিৰ লগত দিবলৈ নহয়। তো এতিয়া এই কাটা চামুচ এখন লৈ ল'ম, গৰম হৈ আছে যে কটাৰীখনে এনেকৈ ধুই লৈছোঁ। মাংসখিনি এনেকৈ সৰু সৰু মানে কি ছাল হেৰি হাৰ্ডিডালৰ পৰা এনেকৈ উলিয়াই সৰু সৰু টুকুৰা টুকুৰা কৰি দিম। এতিয়া মোৰ আলুখিনিও ফ্ৰাই হৈ গ'ল, আলুখিনি উলিয়াই লওঁ। এতিয়া এতিয়া পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি দি পিনে ৰঙা হোৱালৈকে ফ্ৰাই কৰি লওঁ। তেলখিনি ইমান গৰম হৈ আছে নহয়। মাংসখিনি হাৰ্ডিৰ পৰা উলিয়াই এনেকৈ সৰু সৰু পিচ কৰি দিলোঁ, মানে এনেকৈ ছিঙি দিলোঁ আৰু। তো এতিয়া এই চুপখিনিত মাংসখিনি দি দিম। মই গেছটো কিন্তু এতিয়া বন্ধ কৰি থৈছোঁ। এতিয়া আকৌ গেছটো অকণমান দেৰি জ্বলাই দিম, খালি ছিম কৰি দিছোঁ গেছটো। এতিয়া কৰ্ণষ্টাৰ্চখিনিও ঘুলিলোঁ, অকণমান দিছোঁ খালি, মই বেছি নাই দিয়া। আমাৰ এটাই ক'লেই নহয় অকণমান দিবলৈ বুলি। তো এয়া অলপমান দিছোঁ, এইখিনি এতিয়া ইয়াত দি দিম। এইখিনি দি লৰাই অকণমান সময় উতলিবলৈ দিম। পিঁয়াজখিনিও মোৰ ফ্ৰাই হৈ গ'ল আধা আধি। তো এতিয়া এইখিনি সময়তে দি দিম হেৰি আদা ৰচুনৰ পেষ্টটো। আদা ৰচুনৰ পেষ্টখিনি দিওঁ অকণমান দেৰি আকৌ ফ্ৰাই কৰিম। লগতে আৰু এটা বস্তু দি দিছোঁ, এইটো হৈছে তেজপাত। এইখিনি যে এতিয়া অকণমান পানী দি দিম ভালকৈ ফ্ৰাই হ'বলৈ কাৰণে। তেল কমকৈ দিছোঁ যে মই, সেইকাৰণে মানে কি জ্বলি যাব পাৰে আদা ৰচুনখিনি। তো পানী অকণ দি এতিয়া লাহে লাহে আকৌ ফ্ৰাই হ'বলৈ দিম। এইখিনি মোৰ ৰেডি হৈ গ'ল। এতিয়া গেছটো বন্ধ কৰি দিওঁ, ঢাকন দি এনেকৈ থৈ দিছোঁ, উপলে এতিয়া নাখায় বুলি অকণমান পিছত খাব। পিঁয়াজ আৰু আদা ৰচুনখিনি মোৰ ফ্ৰাই হৈ গ'ল। তো এতিয়া ইয়াত এয়া কাটি থৈছোঁ বিলাহী আৰু জলকীয়া। এইটো যে মই যে দেখুৱাইছিলোঁ যে কেপচিকামৰ নিচিনা, কিন্তু জ্বলা নহয়। এয়া জলকীয়া আৰু বিলাহীখিনি দি দিম। এতিয়া ইয়াত দিম আমাৰ মছলা যি যি আছে, নিমখ, ৰঙা জলকীয়া, হালধি, তাৰপিছত আৰু বাকী মছলাখিনি উলিয়াব লাগিব ফ্ৰিজৰ পৰা। ফ্ৰিজত কেলে থওঁ, মছলাবোৰ অকণ ফ্ৰেছ হৈ থাকে। এয়া হৈছে ধনিয়া পাউডাৰ, এয়া হৈছে জিৰা পাউডাৰ, তাৰপিছত এয়া হৈছে মিট মছলা, যিটো মই আমাৰ অসমৰ পৰা লৈ আহিছিলোঁ। এটা যে মানুহ টুপি থকা যে মছলাটো থাকে, তো সেইটো লৈ আহিছিলোঁ। আছে ইয়াত অকণমানেই আছে, কিন্তু মোৰ আৰু ফুল পেকেট আছে অৱশ্যে। এইটো হৈছে গৰম মছলা, এইটো মছলা এনেকুৱা সৰু সৰু পেকেট ঢেৰ আনি থৈছোঁ মই। এতিয়া এইটো খুলিলোঁ, খুলি পিনি এই ডাঙৰটোত ভৰাই লওঁ। এতিয়া প্ৰথমে ইয়াত দিম নিমখ সোৱাদ অনুসৰি, এইটো তাৰপিছত দিম হালধি, তাৰপিছত দিম ৰঙা জলকীয়া পাউডাৰ, তাৰপিছত দিম এয়া মিট মছলা পাউডাৰ, তাৰপৰা দিম এয়া জিৰা পাউডাৰ, এয়া ধনিয়া পাউডাৰ। এইখিনিও এতিয়া অকণমান পানী দি ফ্ৰাই কৰি লওঁ মছলাখিনি। মছলাখিনি একদম ভালকৈ তেল এৰি দিয়ালৈকে ফ্ৰাই কৰি লওঁ। মাংসৰ মছলাখিনি ফ্ৰাই হয় মানে, মই উপলক চুপটো অকণমান খাই চাবলৈ দিওঁ কেনেকুৱা হৈছে। দেখিবলৈতো পুৰা একদম মজাই লাগিছে, এতিয়া খাবলৈ কেনেকুৱা লাগে সেইটোৱে কথা আৰু। আমাৰ আকৌ চুপ খোৱা চামুচ নাই, এনেকুৱা চামুচহে আছে। উৎপল, এই চুপটো খাই চোৱাচোন কেনেকুৱা হৈছে, তাৰপৰা ৰিভিউটো দিয়া। এইটো লোৱা কেনেকুৱা হৈছে, সঁচাকৈ নে সঁচাকৈ ভাল হৈছে ন? ভিডিঅ'ৰ কাৰণে কৈ দিব পৰাটো অকল বকোৱা চাইছো নেকি, বঢ়িয়া হৈছে বুলি মই দুবাৰ ক'লো। তথাপি এতিয়া লাষ্ট এটা ক'বলৈ থাকিলে বকবাজ বুলি আৰু।
আজি তারিফ কৈছে রে সুপ ভাল আছে বলি মই রেস্টুরেন্ট এখন খুলিব পাৰিম ন নামপদগৰ রেস্টুরেন্ট এখনকে খুলিব লাগিব দি দিবাচোন পয়সা কেইটকা মান দোকান দিব দোকানত মানে রেস্টুরেন্টকে খুলিমগে গৈ এই একদম পুৰা টকলা পাৰি পাৰি খাইছে রে এটা আপোনাৰ আপোনাৰ সুপ চুলি লাইছে যে তুমি তেনেকে কলে কাস্টমারে হেদু কইলে নহব না নিজৰ মুৰপা চুলি পেলাই পিনে চুলি লাইছে বুলি কলে মানে হেতু গেজু হব হেতু গেজু হব তেনেকে তেনেকে কাস্টমার আহিলে আমি দোকানত সোমাবই নিদো এইফালে দিছে না এই চানা আকৌ চানা খাই খাই একদম পুরা হাধা কৰি দিলে চানাখিনি সঁচাকৈ এনেকুৱাই যে ভাল হৈছে অকণমান খাই চালোঁ সঁচাকৈ ভাল হৈছে এনেকৈ বনাই চাবচোন কেতিয়াবা খাবলৈ বহুত টেষ্ট লাগে অৱশ্যে গৰম দিনত ইমান ভাল নালাগিব ঠাণ্ডা দিনত বেছি মজা লাগিব ঠাণ্ডা দিনত চুপকণ বনাই আহ হা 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 কি মজা এইফালে মই চুপৰ লগত ষ্টাইল মাৰি থাকোঁতে থাকোঁতে মানে ভেকু ভাওনা কৰি থাকোঁতে মোৰ মাংস হেৰি মছলা জ্বলিয়ে গৈছেগৈ ফ্রাই তারপর আরো ভালকে আলুকিডোখর মাংসখিনি ফ্রাই করিম আর মাংসবিল মাংস বা যিকোনো ধরনের সবজি যে ফ্রাই করাটার উপর বেশি ডিপেন্ড করে মানে টেস্টও আহে তো এতিয়া এইখানে আরো অল্প দেরি ফ্রাই করি মাংসর কালারটা আরো অল্প চেঞ্জ হওয়ালেকি আর অকমান পানি দিয়ে দিলো নহলে জ্বলি যাব পারে তারপর এইখানে আকো এনেকে ফ্রাই করি মাংসখিনি মোক ফ্রাই হয়ে গেল তো এতিয়া ইয়াত পানি দিয়ে দিম মানে গ্রেভি করবো কারণে অলপ হালকা গ্রেভি করব কৈছে উৎপলে তো গতি অলপমানহে পানি দিম বাস হয়ে যাব তারপর এতিয়া মাংসখিনি অলপ দেরি উতলিবলে দিম মাংসর জোল মোর রেডি হয়ে গেল এতিয়া লাস্টত একেবারে দি দিম ধনিয়া আর ধনিয়াখিনি দি এখন মারি দিম তো তেতিয়া ধনিয়া গোন্ধটো ধুনিয়াকে মাংসখিনিত লাগি যায় আৰু ভিডিও কৈছোঁ বোলো আমাৰ খাই বৈ মেলি হৈ গ'ল তাৰপিছত এতিয়া মই চিকেনৰ ৰিভিউটো উৎপলৰ পৰা ল'ম খোৱা সেইখিনি মই ভিডিঅ' নকৰিলোঁ আৰু আৰু এতিয়া মোৰ মানে গাটো অকণমান ভাল লগা নাই একদম ঘূৰি আহি পিনে ভাগৰ লাগিছে যে তো বাচনকেইটা বোলে উৎপলে ধুই দিছে মাত্ৰ অকল থালিখন আছে আৰু বাতিটো আছে সেইকেইটাই বাচন আৰু এতিয়া চিকেনখিনি কেনেকুৱা হ'ল ৰিভিউটো দিয়া আকৌ চবকে চিকেন তুমি নাই খোৱা নি চিকেন চুপটো খালা চিকেনটো খালা তুমি সঁচাই কোৱা না চবেইতো তেতিয়াতো তেতিয়া জানিব ন মই ভাল বনাওঁ নে বেয়া বনাওঁ তুমি নাজানো দেই কেপিচ খালা থালত কেপিচ চলা মইতো দিয়া নাছিলো মই কেৰাহীটোকে উলিয়াই দিছিলো গৰমো যে সেইকাৰণে গাটো কিবা অশান্তি অশান্তি লাগিছে তো একেবাৰে তেতিয়াহ'লে কাইলৈ লগ পাম আৰু বাই বাই গুড নাইট।